মই এইখন 699 নং উচিত এলপি স্কুলত 2009 চনৰ 27 ফেব্ৰুৱাৰীত যোগদান কৰিছিলোঁ, কৰ্মৰত আছিলোঁ আৰু আজিয়ে মোৰ শেষ দিন কাৰ্যকালৰ। আজিৰ পৰা মই আৰু এইখন স্কুলত নাহিমে, এইটো পৰম্পৰা। আৰু মই যিখিনি মোৰ ষ্টাফ আছিল সবেই শৈক্ষিক জ্ঞান, সামাজিক জ্ঞান, আধ্যাত্মিক জ্ঞানৰ পৰা আৰম্ভ কৰি সববিলাকতে এখেতসকল সবেই খুব দক্ষ। আৰু এই অঞ্চলৰ যিমানখিনি পিতৃ মাতৃ, অভিভাৱক, অভিভাৱিকা সকলোৱে আমাৰ এই স্কুলখনৰ লগত, শিক্ষক শিক্ষয়িত্ৰীৰ লগত, SMCৰ লগত, সবৰে লগত খুব সৌহৃদ্যপূৰ্ণ মানসিকতাৰে চলি আছিল, চলি আছে আৰু চলি থাকিব বুলি মোৰ বিশ্বাস। আৰু মোৰ যিখিনি এইখন স্কুলৰ ছাত্ৰ ছাত্ৰী আছে আজিলৈকে, সঁচাই মই শলাগ লৈছোঁ যে আমি যেনেকৈ পঢ়াওঁ তেওঁলোকে তেনেকৈ পঢ়ি থাকে আৰু একেবাৰে ৰিজাল্টো বেয়া নহয়। 2017 যেতিয়া আমাৰ গুণোৎসৱ আৰম্ভ হৈছিল গোটেই অসমত, তেতিয়া আমি মোৰ এইখন স্কুলৰ পৰাই, তেতিয়া মই প্ৰধান শিক্ষক আছিলোঁ, A+ গ্ৰেড আমি পোৱা এইখন স্কুল হয়। আৰু দ্বিতীয়বাৰ যদিও A+ গ্ৰেড পোৱা নাছিলোঁ, কিন্তু A পাইছিলোঁ। গতিকে মই আশা কৰোঁ এইখন স্কুলৰ বৰ্তমানৰ যিখন আমাৰ শিক্ষক সমাজ আছে, শিক্ষক শিক্ষয়িত্ৰীবৃন্দ আছে, এওঁলোকে যেনেকৈ আগৰ পৰা পঢ়াই আছিলে আজিও যদি তেনেকৈ পঢ়াই থাকে, নিশ্চয় মোৰ এই কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যত আছে বুলি মই ধাৰণা কৰোঁ আৰু কামনা কৰোঁ যে তেওঁলোকে আগৰ নিচিনাকৈ আৰু উন্নত পদ্ধতিৰে তেওঁলোকে শিক্ষাদান দিব বুলি মোৰ দৃঢ় বিশ্বাস।